এয়া যে দেখিছে আজি প্ৰথমবাৰ আহিছোঁ ইমানেই এডোখৰ ধুনীয়া ঠাই কি ক'ম আৰু মানে আমাৰ অসমৰ ভিতৰৰে ঠাই কিন্তু ভবা নাছিলোঁ যে ইমান ভিতৰত তেনেকুৱা এডোখৰ ঠাই আছে ঠাইডোখৰ ক'ৰবাৰো আপোনালোকক নকওঁ আৰু নহ'লে ক'ব যে ক'ত অনাই বনাই ঘূৰি ফুৰে বিশেষ কামত আহিবলগীয়া হৈছিল আচলতে ইমান সুন্দৰ এটা পৰিৱেশ কিন্তু আমি থাকিব নোৱাৰোঁ মানে বহু দূৰলৈকে নিজান একো নাই ভিতৰত মানুহ আছে মানুহবোৰ কেনেকৈ আছে নাজানো আৰু একদম দোকান পোহাৰ সেৰেঙাত দিনতে ইমান নিজান ৰাতি হ'লেতো আৰু কি হয় অৱস্থা ক'ব নোৱাৰি ক'ৰবাত ৰাস্তা কাষত একেবাৰে সৰু অকণমান দোকান এখন দেখা পায় দুই এখন সৰু সুৰা স্কুল আছে বহুত দূৰত্বত তেনেকেই চলি আছে আচলতে মানুহবোৰ আমাৰ কাৰণেহে আচলতে কি ক'ম আৰু ইপাৰো নহ'লো ইপাৰো নহ'লোঁ নাই একেবাৰে সম্পূৰ্ণ আধুনিক হ'লোঁ নাই সম্পূৰ্ণ গাঁৱলীয়া হ'লোঁ মাজত যে হ'লোঁ ওলমা বান্দৰটোৰ দৰে ইংৰাজীকৈ ইংৰাজীত কথা পাতি নিজকে ইংৰাজ বুলিও ক'ব নোৱাৰোঁ ঠিক আছে ব'লক আজি ব্লগটো ইয়াৰ পৰাই আৰম্ভ কৰোঁ এইয়া আমাৰ তিনিদিনীয়া প্ৰশিক্ষণ হৈছিল বিভিন্ন জিলাৰ পৰা আহিছিল আচলতে থাউকতে পাই ফটো কেইখনমান ললোঁ গোটেই প্ৰশিক্ষণ কালচত মই থিয় হৈ আছিলোঁ এয়া দেখিছে যে মানে মই বহিব পৰা নাছিলোঁ সেই কেইবাদিনো আগৰ পৰা মোৰ অকণমান শাৰীৰিক অসুস্থতা হৈছিল স্কুটি চলাব পৰা নাই গতিকে ট্ৰেইনিংটো তেনেকেই কৰিলোঁ আৰু যদিও মোক এটেণ্ডেঞ্চ অফিচত যাবলৈ কৈছিল তথাপিতো মই থাকিলোঁ দেওবাৰে বনোৱাত লাগিলোঁ আৰু নৰসিংহ বৰ এইকেইদিনটো ভাত কি খাইছিলোঁ খাইছিলোঁ আৰু শাকৰ হোৱা যিমান মালভ আৰু মৰিচা বাৰী হয় ওপৰত তাৰপিছত এয়া বিলাহী কণী ভাজি খাই খুব ভাল লাগে আৰু আৰু কিবি বনালোঁ দেখুৱাই থাকিম আপোনালোকক ভিডিঅ'টোত এয়া দেওবৰীয়া ভাত নৰসিংহৰ বৰ বনাইছিলোঁ কাবুলী চানা বনাইছিলোঁ এয়া চাটৰ গুড়ি আলু পিটিকা কণী বিলাহী ভাজি নৰসিংহৰ জোল বাৰীৰ মালভোগ শাক আৰু মৰিচা শাকৰ ভাজি উখোৱা চাউলৰ ভাত আছিল এয়া আজি মোৰ দেওবৰীয়া আৰু খাদ্য মাছ চাছ খোৱা নাই ডিঙিটো অলপ বেয়া হৈ আছে আগুৱাই মাতটো একেবাৰে বন্ধ হৈ গৈছিলোঁ ভিডিঅ' দিব পৰা নাছিলোঁ ফ্ৰেঞ্জাইটিছৰ ডিঙিত কাঁইট লাগিছিল কাঁইট লাগি আপোনাৰ তিনিদিনমান ভালকৈ ভগিলোঁ আৰু ফ্ৰেঞ্চাইটিছৰ বহুত প্ৰব্লেম ফ্ৰেঞ্চাইটিছ মিনছ লেৰিছৰ প্ৰব্লেম আছে এতিয়া ৱেডাৰবোৰ চেঞ্জ হৈছেতো এইটো মাহত খুবেই হয় তাৰ মাজতে কৰ্মব্যস্ততা তিনিদিনীয়া আমাৰ প্ৰশিক্ষণ চলিছিল গোটেই অফিচাৰ্চখিনি গতিকে তাত ব্যস্ত হৈ থাকিবলগীয়া হ'ল পঢ়িব পৰা নাছিলোঁ মোৰ এনেকুৱা এটা প্ৰব্লেম হৈছিলে যাৰ কাৰণে মই গঢ়িব পৰা নাই গোটেই ট্ৰেইনিং পিৰিয়ডটো মই থিয় হৈয়ে পতালোঁ মানে সেই কেইদিন প্ৰায় চাৰিদিনমানৰ আগৰ পৰা মোৰ খুবেই বেয়া অৱস্থা মোক যদিও ট্ৰেইনিংটো কৰিবলৈ মানে নালাগে বুলিও কৈছিলে কিন্তু কি হয় কিছুমান কথা আমি প্ৰেক্টিকেলি মানে আমি ফুল্ডত গ'লে ইমান গম নাপাওঁ যিবোৰ কথা এনেকুৱা ট্ৰেইনিঙত আমি যিবোৰ জিকিলোঁ সেইবোৰ আমি ধৰক আনৰ অনুযায়ী কোনোবাই হয়তো জানে ক'বলৈ আমাক বেয়া পায় তেনেকুৱা ধৰণৰ সেইবোৰত খোলাকৈ সকলোখিনি আমাৰ যিসকল হায়াৰ অথৰিটি আহিছিলে তেখেতলোকে গোটেইখিনি আমাক ডিটেইলছত শিকালে গতিকে কিবা প্ৰকাৰে হ'লেও উপকৃত হ'লোঁ বৰ কষ্ট পাইছিলোঁ আচলতে মই থিয় হৈ থাক মানে ৰাতিপুৱা মুঠতে মই খোজকাঢ়ি যাওঁ খোজকাঢ়ি গৈ মই প্ৰায় নটাৰ মানে ঘৰৰ পৰা ওলোৱাৰ পৰা আৰু দুটা আঢ়ৈটা তিনিটা বজালৈকে মই থিয় হৈ থাকিব লাগে ফ্ৰণ্টত চকী এখন লৈ থওঁ তাৰ ওপৰতে লিখা মেলা কৰি থাকোঁ যে আপোনাৰোহাৰে যে আপোনাৰ লোহা চটা জুইত দি দি কমাৰ খালবোৰত আপোনাকে দেখিছে সাঁতুৰিয়ে মাৰি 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 তাত এটা প্ৰপাৰ চেপ দিয়ে নিৰ্দিষ্ট এটা আকাৰ দিয়ে মোৰ শৰীৰটো তেনেকুৱা হৈ গ'ল যিকোনো মানুহে কষ্ট মই সাধাৰণে এতিয়া মানুহে বয়স হ'লে কিছুমান কাম কৰিব নোৱাৰে বুলি কিন্তু মোৰ তেনেকুৱা হয় শৰীৰে কিছু ক্ষেত্ৰত লৈ নিদিয়ে কিন্তু কষ্ট পঢ়িব পৰা গুণটো মোৰ যথেষ্ট আছে মানসিক কষ্টুৱেই হওক শাৰীৰিক কষ্ট হওক আহি মোৰ ঘূৰিকেইটা কি কঁকালটো মানে মোৰ অৱস্থা নাইকিয়া হৈ যায় কিন্তু মই তেনেকেই দেখো বাকী সপ্তাহৰ কাৰণে যেনেকৈ লৈ লওঁ আৰু ৰেগুলাৰ খোৱা বোৱাবোৰ ইমান ঠিক হোৱা নাছিলে চুলিবোৰটো কৰি একেবাৰে শেষ হ'ল কোনো হেয়াৰ ট্ৰিটমেণ্ট তেনেকৈ ল'ব পৰা নাই কালি ৰাতি গোটেই ফাইলবোৰ মানে ঠিক ঠাক কৰিলোঁ ঘৰত থকা যিমানবোৰ আছিলে অফিচিয়েল অলপমান আৰু ৰাতি এঘাৰটামানলৈকে কৰিলোঁ আজি ৰাতিপুৱা চুলি কটা তাৰপৰা নিজৰ শৰীৰৰ যত্ন লোৱা খোৱা বোৱা সেয়া নৰসিংহৰ জোল নৰসিংহৰ বৰ তাৰপাছত কাবুলি চনা বনাইছিলোঁ আলু চাটুগুৰি পিটিকা বাৰীৰ মা মালভোগ মালভোগ আপোনাৰ খুতৰা আৰু মৰিচা ভাজি কণী আলু ভাজি কণী চৰি কণী আৰু বিলাহী ভাজি সেইটো কাৰণে খাদ্যটো যথেষ্ট প্ৰয়োজন হয় নহয় জানো শাৰীজ্য় হওক মানসিক হওক যথেষ্ট কষ্ট হয় নষ্ট ঘণ্টা আঠ আঠ ঘণ্টা আপুনি থিয় হৈ থাকিব লাগে এনেকুৱা এটা কষ্ট নকৰো এইটো নিজে নিজৰ এনাৰ্জী বুষ্টাৰ এনাৰ্জি নিজেই নিজৰ পৰা পাই থব এইটো মানে ৰিচাইকেল হৈ থাকে মোৰ বাকী পূজা কেনেকুৱা পাৰ পা কাপোৰ কানি ল'লে নাই আমাৰ আৰু দৈনন্দিন বিহু পূজা হৈয়ে থাকে চলি থাকে এনেদৰে একেৰাহে ধৰক কৰিব নোৱাৰিলোঁ আকৌ অকণমান ৰেষ্ট লওঁ বা ৰেষ্ট অলপ আঁতৰি যাওঁ একেটা কামত সোমাই থাকিলে মূৰটো গৰম হৈ যায় সেই গতিকে ইফালৰ পৰা ইফালে অলপ লৰা টপৰা কৰি আকৌ মাইণ্ডটো ফ্ৰেছ কৰোঁ ৰিফ্ৰেছ কৰোঁ আকৌ কামত লাগি যাওঁ তেনেকেই চলি আছোঁ দেওবাৰ বুলি আজি ধেৰ কাম মিস্ত্ৰী মাতিছিলোঁ কিন্তু এটাও মিস্ত্ৰী নাহিলে আৰু গতিকে লাহে লাহে নিজে নিজে যিমান পাৰোঁ কামবোৰ কৰিব আৰু ভালেমান কাম আছে কৰিবলৈ চবৰে আচলতে পূজা বুলি ব্যস্ত গতিকে মিস্ত্ৰীবোৰো তেনেকুৱা ৰেষ্ট নাই ঠিক আছে ভাতকেইটা খাওঁ আপোনালোকেও খুৱাওঁ জাবৰীয়া ভাত খোৱা বোৱাত যত্ন সকলোৱে যাব নহয় জানো খাদ্যটো প্ৰধান ঠিক আছে